গোলাঘাট নগৰত বন বিভাগৰ শূন্যলৈ গুলীচালনা বাঘ খেদিবলৈ শূন্যলৈ গুলীচালনা কৰিছে বনকৰ্মীয়ে গোলাঘাটৰ 11 নম্বৰ ৱাৰ্ডৰ প্ৰভাত বৰুৱা পথত এই ঘটনা সংঘটিত হৈছে অঞ্চলটোত বাঘ দেখা বুলি উল্লেখ কৰিছে স্থানীয় লোকে বাঘ বিচাৰি অঞ্চলটোত ব্যাপক অভিযান আৰম্ভ কৰিছে বন বিভাগে ৰাইজে অভিযোগ উত্থাপন কৰিছিল গোলাঘাটৰ এই ঠাইখিনিতে বাঘ প্ৰত্যক্ষ কৰা বুলি বাঘ খেদিবলৈ গৈ শূন্যলৈ গুলীচালনা কৰিবলগীয়া হৈছে বনকৰ্মীয়ে বাঘ খেদিবলৈ এনেধৰণে শূন্যলৈ গুলীচালনা কৰিবলগীয়া হৈছে বন বিভাগে গোলাঘাট নগৰ বন বিভাগৰ শূন্যলৈ গুলীচালনা আমি আকৌ এবাৰ এই খবৰ উল্লেখ কৰিছোঁ বাঘ খেদিবলৈ গৈ শূন্যলৈ গুলীচালনা কৰিবলগীয়া হৈছে বনকৰ্মী পাঁচটামান বাজিছে আৰু মেকুৰীটোকে অকণমান ডাঙৰ বস্তুটো গোটেই গাত ক'লা ক'লা স্পট আছে হয়তো বাঘৰ পোৱালি হ'ব চাগে মই অনুমান কৰিছোঁ কিন্তু মই যেতিয়া মানে ল'ৰাটোক মাতিছিলোঁ ফটোকপি ল'বলৈ সি আহিব খোজোঁতেই মানে মই মাতটো শুনি সি ভালৰ ফালে জাপ মাৰি দিলে তাৰপিছত মই নেদেখিলোঁ আৰু বস্তুটো এই প্ৰভাত বৰুৱা পথ অঁ ইয়াৰ আগতেও বাঘ ওলাইছে বুলি কৈছে কিন্তু সেইবাৰ বাঘ দেখা পোৱা নগ'লে পিঞ্জৰা পাতিছিলে কিন্তু বাঘটো আমি দেখা নাপালোঁ মানে সেনে কিন্তু আজি মই দেখিছোঁ পোৱালিটো পোৱালিয়ে হ'ব হয়তো মোৰ মতে পোৱালি হ'ব যেনে লাগিছে আৰু অঁ একে জেগাতে হ'ব আৰু সিমানটোৱেই অঁ মই সন্দেহ কৰিছোঁ মানে হয়তো পোৱালি আছে যেতিয়া হয়তো মাকো থাকিব পাৰে অকণমান সন্দেহ এটা হৈছে আৰু সেইটো এইটো 11 নম্বৰ অঁ হয় 11 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত